সকলোকে মোৰ তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি ইয়াতে ভোগালী বিহু স্পেচিয়েল ইয়াতে মেজি ড্ৰয়িং এখন কেনেকৈ বহুত সহজে আঁকিব পাৰি তাকে আপোনালোকক দেখাম। এইখন ড্ৰয়িং ইজি হয় আৰু আপুনি কম্পিটিশ্যনতো মানে ইউজ কৰিব পাৰে। আৰু এইখন ড্ৰয়িং কৰিবৰ কাৰণে মই ইয়াতে 3টা হিউমেন ফিগাৰ মেজিৰ ওচৰত জুই পুৱাই আছে আৰু অগ্নিদেৱক প্ৰাৰ্থনা কৰি আছে, তাকে মই বনাবলৈ গৈ আছোঁ। ড্ৰয়িংখন মই অলৰেডি একদম লাইটকৈ প্ৰথমতে কৰি লৈছোঁ, কাৰণ ভিডিঅ' কৰা টাইমত ভুল ভ্ৰান্তি হ'লে দেখিবলৈ অকণমান বেয়া লাগিব, সেইকাৰণে মই আগতীয়াকৈ অকণমান পাতলাকৈ বনাই লৈছোঁ। তো চাওক এতিয়া ড্ৰয়িংখন আমি কেনেকৈ একদম সহজে আঁকিব পাৰোঁ। ইয়াতে মই আপোনাক অনলি স্কেটচটো দেখাম, কেনেকৈ আপুনি আউটলাইনটো কৰিব পাৰে। আপুনি ইয়াতে কালাৰটো নিজৰ ইচ্ছা অনুসৰি আপুনি কৰিব পাৰে, অইল পেষ্টেল, ৱাটাৰ কালাৰ, অইল পেইণ্টিং, যি মন যায় আপুনি তাকে কৰিব পাৰে। আৰু যদি আপুনি এইখন ড্ৰয়িং কৰে মোক ইনষ্টাগ্ৰামত টেগ কৰিবলৈ একদমেই নাপাহৰিব। তো চাওক এতিয়া ভিডিঅ'টো কেনেকৈ আমি গোটেই ড্ৰয়িংখন কমপ্লিট কৰোঁ। আৰু একদম সৰুকৈ এটা আপোনালোকক ভোগালী বিহু উপলক্ষে ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যদি এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' চাই থাকিব বিচাৰে এবাৰ মোৰ চেনেলটো চাই ল'ব, যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব।